নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাই পুনৰ এটি ৰেচিপি লৈ আহিছোঁ। আজিৰ এই ৰেচিপিটো ব্ৰেড ৰেচিপিটো বনাবলৈ মই লৈছোঁ শিমলা মিৰ্চ, গাজৰটো ৰুকি লৈছোঁ আৰু শিমলা মিৰ্চখিনি সৰু সৰুকৈ কুটি লৈছোঁ। লগতে পিঁয়াজ লৈছোঁ, মিহিকৈ কুটি লৈছোঁ আৰু বইল আলু 2 পিচ লৈছোঁ। এইখিনি লৈ মই এই ব্ৰেড লৈলোঁ। এতিয়া কেৰাহীটো গেছত পাতি দিলোঁ। পাতি দি ইয়াতে মই ৰিফাইন তেল দিছোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে ৰেডি কৰি ৰখা আটাইখিনি বস্তু ইয়াতে দি দিলোঁ। আলুৰ ডোখৰকেইটা মিহি কৰি লৈ দি দিলোঁ। এতিয়া এইখিনি জুইটো ল'টো মিডিয়ামত ৰাখি 5 মিনিটমান সময় ভাজিব লাগিব। ভালদৰে ভজা হোৱাৰ পাছত এইখিনি মই নমাই ল'ম। ইয়াতে নিমখ দিলোঁ, নিমখখিনি দি দিলোঁ। লগতে হালধি অলপ দিম আৰু অকণমান জিৰা গুড়ি দিম। অলপ সময় লৰাই লৈছোঁ। হালধিৰ চামুচখনেৰে জিৰা গুড়ি এচিকুট দি দিলোঁ। এয়া ভজা হ'বই। ভজা হৈ গ'ল। মই ভাজি উঠাৰ পাছত এনেদৰে ব্ৰেডত লগাই লৈছোঁ। এখন ব্ৰেডত লগাই এখন ওপৰত জাপি দিছোঁ। ব্ৰেডকেইখন ভালদৰে হেঁচি দিলোঁ। এইখনৰ ওপৰত দিয়া হৈ গ'ল আৰু এইবাৰ এইখনত দিছোঁ। এনেদৰে 2খন ব্ৰেড ভালদৰে হেঁচি লৈ এখন টাৱাত মই বাটাৰ দি দিলোঁ। বাটাৰখিনি গৰম হোৱাৰ লগে লগে ব্ৰেড দিলোঁ। ব্ৰেডখিনি এটা ছাইড ৰংচুৱা হোৱাৰ পাছত আকৌ ওলোটাই দিছোঁ আৰু অকণমান ৰংচুৱা হ'লে নমাই থ'ম। ব্ৰেডৰ এই ৰেচিপিটো যদি চাই ভাল লাগিল তেতিয়াহ'লে লাইক কমেণ্ট কৰি জনাব। লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু এনেদৰে ভিডিঅ'বোৰ পাই থাকিবলৈ কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। এই ব্ৰেড ৰেচিপিটো টিফিনত দিব পাৰি অথবা ৰাতিপুৱা ব্ৰেকফাষ্টতো খাব পাৰি। ভিডিঅ'টি ইমানতে শেষ কৰিলোঁ। ধন্যবাদ।